नमस्कार आज वीडियो तो मैं अहमियात बनाम क्यों अहमिया मानुहे अहमत एक कथा तो प्रचार हुआ ना बॉलीवुड केने कोई की कांड होई थके आरो यात आहिले लोरा स्वाली की जालत पड़िबो पारे अहमर लोरा स्वाली बहुत आसे यात मैं अहमिया होई अहमर कारणे चिंता करिसु लोरा स्वालीबूरक इलाक पठियाते विशेषको विचार कर सब लगे कौन तो अर्गेनाइजेशन जड़ित सुशांत सिंह राजपूत आउटसाइडर आज यथेष सक्सेसफुल सक्सेस बाकी इंडस्ट्री मानुर हजम नशेषको खान फैमिली और किसान आसे जी आउटसाइडरक इतना स्थान निदे आम आगते देखी 2019 सुशांत सिंह बार्थडे दिना के इम्तियाज खत्रीय थ्रेड करे और इनका वीडियो यूट्यूब बहुत पा जाए यह सी गम पाई इत कि उपद्रव आउटसाइडर ऊपर और जी की नक मैं प्रथम वीडियो बना टेरो कार्ड रीडर डॉक्टर सचिना करमचंदर विजनर ऊपर देखा पासी सपोनर निचिनको कैसे जो सुशांत सिंह राजपूत एगी महिला बचाने महिला प्रटेक्ट करत्यु हल और कथा तो सचा विजन देखा पासी सुशांत सिंह राजपूत एट पुलर ऊर आसे पिठीते कांधते एजनी टीनेजार कम बयसिया छाली एजी आज दुजन खूब हेपी मैं एया हेवेनर कथा कैसे ये छाली आसे सुशांत सिंह राजपूत घर चौध तारिखे दूटा डेड बडी ऊल्से दुखन एम्बुलेन्स आटा डेड बडी के लिए आम ये सब भिडिओ यूट्यूबार्स प्रचार कर मानने सीबीआई काम आम बेसिभाग यूट्यूबारे पीछते सीबीआई तार पीछते डेड बडीज क्या कूपार हस्पिटल लई गए रेप कर लेंथ प्राय डेड बडिर लेंथ प्राय 8 फिट मान हम इमान तो हम नारे तमें दूटा डेड बडी एक निचले पेटर पर छालीजनीक बांधिसे और एट समय हाथ ऊल्ला गए मिहि हाथ एन एन छाल हाथ और चुलीखिओ भिडि देखा पा गई है ये भिडि यार उपरी कूपार हस्पिटल जड़ित आम चीफ मिनिस्टर यार दादा बाला साहेब ठाकरे द्वारा एक हस्पिटल परचालित सो कथा पोस्टमर्टम बडी तो करा हुआ ना ये कज ऊल्ला और द्वितीयते कथा हल भिडिओ जे करमचंदे लिखी बनाए कैसे जे दिशा सालियान और सुशांत सिंह राजपूत मृत्यु दुटा तार कनेक्शन आसे और मैं हेतु उपलब्धि करिसिलु जे बॉलीवुड भितर एटा डांगर कांड हब और हे कांडटो दुजन मानु मरिब और दुजन मानुहर मरार कारण एक हम एक कथा ऊपर डांगर एट भिडिओ बना मैं कि विश्वास नक मोर भिडिओ आज 30 जून तार पद कि सुशांत सिंह सीदा भनियेक मृत्यु जैसे घर आशा चालियान मृत्यु खबर तो शुनी कैसे एवलोगे एम मूको मार पेल एलोग कौन एलोग कौन कथा तो अटोमेटिक ऊल्ला गल डर सचिना करमचंदे क्या मते खूब पेनफुल डेथ एट कारे और क्यूकली पिछत गम पा गल डिंगित जी मार्क आसे हेतु फासीर डिंगी टिपी तेने रसीरे बांधि क्या बांधि पे मारे और
তাত তেজাৰ গানৰ কেইটামান ডট আছে, কেইটামান চিন আছে। তেজাৰটো হৈছে এনেকুৱা বস্তু, তাত ইলেক্ট্ৰিক শ্বক দিয়া হয় বহুত হাই ভল্টেজৰ। সেই ইলেক্ট্ৰিক শ্বকৰ কাৰণে সুশান্তৰ এফাল পেৰালাইচিছ হৈ গৈছিলে, সেইকাৰণে চকু এটা আধা মেলা হৈ আছিলে আৰু এখন হাত মেল খাই আছিলে, এখন হাত জঠৰ হৈ আছিলে, আৰু তেওঁ ভৰিটো ভাঙা আছিলে, ভৰিত ফ্ৰেকচাৰ হৈছিলে কাৰণ কোনোবাই তাত প্ৰহাৰ কৰিছিলে। তেওঁ সেই ছোৱালীজনী বচাবৰ কাৰণে গোটেই কাণ্ডটো হৈছিলে। এই কাণ্ডটো যে এনেকৈ হ'ব পাৰে আমি কোনেও ভাবিব নোৱাৰোঁ। নভবাৰ কাৰণটো এইকাৰণেই হৈছে যে মানুহ ইমান তললৈ নামিব পাৰেনে। এতিয়া গোটেই মাৰ্ডাৰ ঘটনাটো কেনেকৈ এক্সপ'জ হ'ল, গোটেই মাৰ্ডাৰৰ ঘটনাটো ডাৰ্ক ৱেবত ষ্ট্ৰীম হৈ আছিলে। ডাৰ্ক ৱেব এনেকুৱা এটা বস্তু যেনেকৈ আমি ৱেবছাইটত আমি এণ্টাৰ কৰিব পাৰোঁ ক্ৰমৰ জৰিয়তে, মজিলা এইবিলাক কিছুমান আছে যে সেইবিলাকৰ জৰিয়তে আমি এণ্টাৰ কৰিব পাৰোঁ ইণ্টাৰনেটত। কিন্তু এইখিনি হৈছে ইণ্টাৰনেটৰ ওপৰি ভাগ, ছাৰ্ফেচ এৰিয়া। তাৰ তলত আছে ডাৰ্ক ৱেব। সেই ডাৰ্ক ৱেবত এণ্টাৰ কৰিবলৈ হ'লে কিছুমান স্পেচিয়েল ছফ্টৱেৰ লাগিব। আজিকালি পুলিচো ডাৰ্ক ৱেবক লৈ পেলাই বৰ সতৰ্ক হৈ গৈছে, যোনে ডাৰ্ক ৱেবৰ লগত কানেক্টেড হয় তেওঁলোকক এৰেষ্ট কৰিছে। আৰু সেইদিনাখন সেই ঘটনাটো, সুশান্ত সিং আৰু তেওঁৰ ঘৰত থকা সেই ছোৱালীজনীক মৰা ঘটনাটো ডাৰ্ক ৱেবত ষ্ট্ৰীম কৰি আছিলে, টেলিকাষ্ট কৰি আছিলে, আৰু শ্বাহৰুখ খানেও বোলে ডাৰ্ক ৱেবত চাই আছিলে। এই সকলোবিলাক কথা এতিয়া ওলাইছে। আৰু সেই ঘটনাটোত হৈছিলে কি, প্ৰথমতে আৰবাজ খান, ইমতিয়াজ খত্ৰী আৰু কালি ওলাইছে নতুনকৈ নাম আদিত্য পাঞ্চলী, আৰু এজন কোনোবা আছিলে, আৰু পুলিচ অফিচাৰ তিনিজন আছিলে, তাত DCPও আছিলে। এই সাতজন মানুহ গৈ পেলাই সুশান্তৰ ঘৰত কাণ্ডটো কৰিছিলে, পিছত তাক আত্মহত্যাৰ ৰূপ দিয়া হৈছিলে। এতিয়া এই মানুহখিনিয়ে গৈ পেলাই কাণ্ডটো যে কৰিছে সেইটো এটা ভিডিঅ' ৰেকৰ্ডিং কৰি ৰাখিছিলে, যিটো ডাইৰেক্ট প্ৰচাৰ কৰি আছিলে ডাৰ্ক ৱেবত। আৰু ডাৰ্ক ৱেবৰ লগত কানেক্ট হোৱা মানুহখিনিয়ে, বলিউডৰ বহুত মানুহে চাই আছিলে, যোনে মাৰিবলৈ দিছিলে সেইকেইজনটো মৰা মানুহে, মাৰিবলৈ কোনে কৈছিলে, বহুত শ শ হাজাৰ হাজাৰ কোটি টকা খৰচ কৰি পেলাই হয়তো মৰোৱাইছে, সেই মাৰিবলৈ কোৱা মানুহজনে হয়তো ডাৰ্ক ৱেবত এইখিনি চাই আছিলে, সেইকাৰণে তেওঁ ইমান কোটি টকা খৰচ কৰিছে। তেওঁ কাণ্ডটো হৈছেনে নাই, সঁচাকৈ সুশান্ত মৰিছেনে নাই সেইটো তেওঁ জানিব লাগিব, সেইকাৰণে ষ্ট্ৰীম কৰি আছিলে, ডাৰ্ক ৱেবত চাই আছিলে। ডাৰ্ক ৱেবটো এনেকুৱা এটা বস্তু, তাত সত্তাবাজী, তাৰপিছতে মাৰ্ডাৰ, চুপাৰী লোৱা বুলি যে কয় বম্বেত, চুপাৰী লোৱা, কিডনেপিং আৰু মানি লণ্ডাৰিং, এইবিলাক সকলোবিলাক কথা ডাৰ্ক ৱেবৰ জৰিয়তে হয়। ডাৰ্ক ৱেবটো বৰ ভয়াৱহ বস্তু, গতিকে সেইদিনাখন চব চাই আছিলে। এতিয়া ডক্টৰ এডভকেট ডিভোৰ আনন্দ, সুপ্ৰিম কোৰ্টৰ এডভকেট, তেওঁ টুইট কৰিছে যে সাতজন মানুহৰ ভিতৰত তিনিজন ধৰা পৰিছে, ইমতিয়াজ খত্ৰী, আৰবাজ খান আৰু আদিত্য পাঞ্চলী। আৰু এটা ঘৃণনীয় অপৰাধ কৰিছে আৰবাজ খান আৰু তিনিটা, বাকী তেওঁ লগৰকেইটাই হ'ব চাগে, তিনিজন মানুহে সেই মাইনৰ ছোৱালীজনীক, 15 বছৰীয়া ছোৱালীজনীক প্ৰথমতে মৰাৰ আগতে ৰেপ কৰিছে, গেং ৰেপ কৰিছে, তাৰপিছত মাৰিছে, এনেকুৱা জঘন্য কাণ্ড কৰিছে। আৰু এডভকেট বিভৰ আনন্দে কোৱা মতে এই এটা স্কেলিটন আৰবিয়ান চিট পোৱা গৈছে, হয়তো সেই ছোৱালীজনীৰে স্কেলিটন, যিটো সুশান্তক কুপাৰ হস্পিটেলত, দুজনকে কুপাৰ হস্পিটেলত নিলে, তাৰপৰা তেওঁ বডিটো আৰবিয়ান চিট পেলাই দিলে, গতিকে সেই তেওঁ NGOৰ পৰা আহিছিলে সেই ছোৱালীজনী, সেই NGOটোৰ লগত সুশান্ত সিং ৰাজপুত জড়িত হৈ আছিলে, আৰু সুশান্ত সিং ৰাজপুতে ছোৱালীজনীক নিজৰ ঘৰত ৰাখিছিলে যাতে তেওঁক লৈ পেলাই এটা প্ৰেছ কনফাৰেঞ্চ কৰিব পাৰে, তেওঁলোকক যোনবিলাকে জঘন্য কাণ্ড কৰিছে তেওঁলোকক এক্সপ'জ কৰিব। ছোৱালীজনীক আগতেই ৰেপ কৰা হৈছিলে এবাৰ দিশা চালিয়ানৰ পাৰ্টিত, সেইকাৰণে দিশা চালিয়ানকো মৰা হ'ল। দিশা চালিয়ানৰ পাৰ্টিত এই ঘটনাটো যে হৈছিলে, এই ঘটনাটো সুশান্তক জনোৱা হ'ল, আৰু সুশান্তে ছোৱালীজনীক লৈ আহি পেলাই নিজৰ ঘৰত ৰাখি এটা প্ৰেছ কনফাৰেঞ্চ কৰাৰ কথা আছিলে। এইটোৰ পৰা বাচিবলৈ ডাঙৰ ডাঙৰ মানুহবিলাক, ইয়াত পলিটিচিয়ান আছে, ডাঙৰ এক্টৰ আছে, প্ৰডিউচাৰ আছে, হা, শ্বাহৰুখ খানে যেতিয়া লাইভ ষ্ট্ৰীম চাই আছিলে তেওঁ হ'ব পাৰে, আৰবাজ খান আছিলে যেতিয়া, ছালমান খানো জড়িত,
গোটেই খানবিলাক ইয়াত জড়িত হৈ আছে। ডুবাইৰ পৰা হয়তো আণ্ডাৰৱৰ্ল্ডটো কানেক্টেড হৈ আছে। আৰু ইয়াৰ মিনিষ্টাৰ তেওঁ যাক বেবি পেংগুইন বুলি কোৱা হয়, এই সকলোবিলাক জড়িত হৈ আছে। লিছা চালিয়ানৰ পাৰ্টি তেওঁ ঘৰত হোৱা নাছিলে, এটা ফাৰ্ম হাউচ আছে, যে ফাৰ্ম হাউচটো হৈছে ৰায়গড়ৰ ওচৰত, য'ত আমাৰ ইন্দ্ৰাণী মুখাৰ্জীয়ে নিজৰ জীয়েকক মাৰি পেলাই ডেড বডি তাত দাহ কৰিছিলে। এই ঘটনাটো এই ৰায়গড়ত বহুত তেনেকুৱা ঘটনা হৈ থাকে। ৰায়গড়ত সেই মানে ফাৰ্ম হাউচটোত ৰিপাব্লিক টিভিৰ এজন ৰিপৰ্টাৰ গৈ পেলাই কিছুমান প্ৰমাণ গোটাইছিলে, সেইকাৰণে ৰিপাব্লিক টিভিৰ ৰিপৰ্টাৰজনকো এৰেষ্ট কৰা হ'ল। এইটো এটা ডাঙৰ নেক্সাছ, ডাঙৰ ঘটনা। ইয়াৰ বিষয়ে আমি ভালকৈ জনাব লাগে, পৃথিৱীৰ কোনে কোনে এই ঘটনাটো যাব লাগে, আমাৰ দেশত কি হৈ আছে, মহাৰাষ্ট্ৰত এইবিলাক কি ঘটনা হৈছে, ফিল্ম ইণ্ডাষ্ট্ৰীত কি হৈছে, ইয়ালৈ ল'ৰা ছোৱালী আহি কেনেকৈ মৰিব লগা হয়। আৰু ফিল্ম ইণ্ডাষ্ট্ৰী, ময়ো টুইট কৰিছিলোঁ বহুত, সুব্ৰমণিয়াম স্বামীকো কৈছিলোঁ মই, আৰু সুব্ৰমণিয়াম স্বামীয়ে কৈছে এতিয়া লক্ষদ্বীপলৈ আমাৰ ইণ্ডাষ্ট্ৰীটো শ্বিফ্ট কৰা হ'ব, য'ত ইমান বেছি বেয়া হৈ গৈছে মুম্বাইখন, গতিকে ইয়াত আৰু ফিল্ম ইণ্ডাষ্ট্ৰী থাকিব নালাগে। ফিল্ম ইণ্ডাষ্ট্ৰীটো শ্বিফ্ট কৰা মানে ইণ্ডাষ্ট্ৰী মানুহখিনি ইয়াতে থাকি যাব, তাৰমানে বেয়াখিনি থাকিব ভালখিনি যাব, এনেকুৱা এটাই ঘটনা হ'ব চাগে। গতিকে আৰু সুশান্ত সিং ৰাজপুতৰ আগতেও কিছুমান ফ্ৰেণ্ড, দুই তিনিজন ফ্ৰেণ্ড ঢুকাইছিলে, তেওঁলোকো এগৰাকী ৱাইফে কৈছে ফাঁচি লাগি ঢুকাইছে, কিন্তু সেইবোৰ ফাঁচি নহয়, তেওঁলোকক থ্ৰেট কৰা হৈছে। যেনেকৈ লিছা চালিয়ানৰ মাক দেউতাকে এতিয়া কোনো ধৰণৰ কথাই নকয়, তেওঁলোকে কোনো জাষ্টিচ বিচৰা নাই, তেনেকেই তেওঁলোককো থ্ৰেট কৰা হৈছে যে এইবিলাক কথা যাতে বাহিৰলৈ নোলায়। গতিকে সুশান্ত সিঙৰ ৰাজপুতৰ দুই তিনিজন ফ্ৰেণ্ডে আত্মহত্যা কৰিছে, হয়তো গোটেইকেইজনকে হত্যা কৰা হৈছিলে, লিছা চালিয়ানক হত্যা কৰা হ'ল, কিমান যে হত্যা হৈছে ইয়াত ঠিক নাই। আৰু এইখিনি কথা এন কে সুদ, এক্স ৰ' অফিচাৰ, তেওঁ কৈছে যে এই ঘটনাবোৰ চি বি আই ইনভেষ্টিগেশ্যনৰ ভিতৰত হ'ব লাগে। চি বি আই ইনভেষ্টিগেট কৰি আছে, কালি আদিত্য পাঞ্চলিক যেনেকৈ আইডেণ্টিফাই কৰিলে, তেনেকৈ বাকীবিলাকো ওলাব, হয়তো ডাৰ্ক ৱেবৰ ভিডিঅ'টোৰ দ্বাৰা এইবিলাক কৰিবলৈ সক্ষম হৈছে। আমি প্ৰে কৰিছোঁ যে গোটেই ঘটনাবিলাক ওলাওক আৰু সমাজখন নিকা হওক।